Welcome to Kaba Falls. আজি মই দেখুৱাই আছোঁ আপোনালোকক চেৰাপুঞ্জিত থকা ৱাকোবা ফলছ। এয়া চাওক, ৱাকোবা ফলছলৈ যাবলৈ এনেকৈ অকণমান খোজকাঢ়ি যাব লাগে আৰু খোজকাঢ়ি যোৱাৰ আগতেই আমি ইয়াতে আচলতে টিকট লৈ লৈছোঁ। ভিডিওটো শেষলৈকে চাই থাকিবচোন, কিমান ধুনীয়া ৱাকোবা ফলছ। ইমান ধুনীয়া এয়া দেখি আছে ন আপোনালোকে, আৰু ইয়াত কেৱল দুটাহে ফলছ আপোনালোকে দেখিবলৈ পাব, এটা বেছি ডাঙৰ ফলছ আৰু আন এটা কিছু সৰু। আৰু ইয়ালৈ যাবলৈ কিন্তু খুব ধুনীয়াকৈ ছাইডত এনেকুৱা দেখিছে নহয়, এয়াও মানুহবোৰ গৈ আছে, ইয়াতে ৰেলিং দিয়া আছে আৰু এনেকৈ ৰেলিঙত ধৰি ধৰি আপোনালোকে যাব পাৰিব। খুব সুন্দৰ, চাওক ধুনীয়াকৈ যাব পৰা, সকলোৱে দেখি একেবাৰে মন ভৰি গ'ল। চাওকচোন, চাওক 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 কেনেকুৱা ধুনীয়া, কেনেকুৱা ধুনীয়া। কিছুদূৰ এনেদৰে খোজকাঢ়ি যাব লাগিব। আচলতে সৰু ল'ৰা ছোৱালী অকণমান নগ'লেই ভাল, কাৰণ খোজকাঢ়িব হয়তো নোৱাৰিব, গতিকে ডাঙৰৰ কাৰণে ভাল যাবলৈ। আৰু ইয়াৰ যি দেখিছে, ইয়াৰ দেখিছে নহয় খুব সুন্দৰ, কিন্তু অকণমান সকলোৱে চাই চিতিহে ইয়ালৈ যাব, কাৰণ ইয়াতে যে সেই ৰেলিং দুডাল, সেই যে পাইপ দুডাল দিয়া আছে, তাৰ পিছৰ ঠাইডোখৰ যথেষ্ট ধুনীয়া। এয়া চাওক পাহাৰৰ ওপৰত, পাহাৰৰ ওপৰত ফলছ, তাৰ পৰা পানী এনেকৈ বৈ আহি আছে। আৰু এয়া যে তলত দেখিছে, তলত কিন্তু এনেকৈ যে পানীবোৰ গৈ আছে, এয়া কিন্তু একদম তললৈ গৈ আছে, বহুত তললৈ, য'ত হয়তো ভিডিঅ' কৰিবলৈ দিগদাৰী আৰু মই তললৈ সেইকাৰণে ভিডিঅ' কৰিব নোৱাৰিলোঁ। তললৈ কিন্তু মানুহ এয়াই হ'ল ৱাকোবা ৱাটাৰ ফলছৰ মেইন স্পট। চাওকচোন কিমান ধুনীয়া, পাহাৰৰ ওপৰেৰে পানীবোৰ একদম তললৈ গৈ আছে, যথেষ্ট ধুনীয়া, মানে ক'বলৈ মোৰ ভাষা নাই। আমি বহুত এনজয় কৰিলোঁ ইয়াত, আৰু আপোনালোকলৈ বুলি ফটো ভিডিঅ'বোৰ লৈ আহিলোঁ। ৱাকোবা ৱাটাৰ ফলছত কিন্তু সৰু ল'ৰা ছোৱালীক লৈ নাহাই ভাল, কাৰণ কিছু খোজকাঢ়িব লাগে অকণমান পাহাৰৰ ওপৰলৈ, আৰু সৰু ল'ৰা ছোৱালীয়ে খোজকাঢ়িব অসুবিধা পাব। খুব খেলিলোঁ, খুব খেলিলোঁ আমি পানীৰ সতে, পানী সকলোৱে ভাল পায় নহয় জানো, গতিকে পানী পালে আৰু কি লাগে, ইয়া হু। আপোনালোকক সদায় নতুন নতুন বস্তু দেখুৱাবলৈ মই ভিডিঅ'বোৰ বনাই থাকোঁ। যদি মোৰ ভিডিঅ'বোৰ ভাল লাগে তেতিয়াহ'লে, আপুনি যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই মোৰ চেনেলটো, তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব। গাৰ্ডেন কেভ চোৱাৰ পিছত আপোনালোকক আপোনালোকৰ টেক্সিয়ে লৈ আহিব ৱাকোবা ফলছলৈ, আৰু তাৰপিছত এয়া কিছু সময় তাত খেলি আমি তললৈ নামি গৈ আছোঁ। আৰু সেই যে দূৰত সৰু সৰু ঘৰবোৰ দেখিছে, আচলতে সেইবোৰো কটেজ হয়, এতিয়া বাৰিষাৰ কাৰণে সেইবোৰ বন্ধ। আৰু তাৰ পৰা ওলাই এতিয়া আমি চাওক, ভোক লাগিছে, কাৰণ এতিয়া 2 বাজি গৈছে আৰু এইখন ৰেষ্টুৰেণ্ট দেখিছে, আৰু এই ৰেষ্টুৰেণ্টখন হ'ল সম্পূৰ্ণ ভেজ, আৰু এইখনত আমি এসাঁজ খাম। চেৰাপুঞ্জিৰ ভিতৰত এটা বস্তু দেখিবলৈ পালোঁ, ষ্ট্ৰীট লাইট নাই তাত, আৰু ৰাতি কোনো গাড়ী নচলে, আৰু যিকেইখন গাড়ী চলি আছে সেয়া হ'ল টুৰিষ্টৰ গাড়ী, বাহিৰৰ পৰা যিবোৰ টুৰিষ্ট এতিয়া গৈ আছে।